পাইছো আমাৰ পৰিয়ালে এজন পুত্ৰ এজন ভাতৃ এজন পিতৃ হেৰুৱাইছে এই দুখৰ সাগৰত দুখ হৈ থকা সময়ত আমি অজানিতে যদি কাৰোবাৰ অন্তৰত দুখ কিছু ক্ষমা কৰিব এইখিনিতে কাৰোবাৰ শুশ্ৰূষা কৰিব পৰা নাই মাত এষাৰ লগাব পৰা নাই সদ্যবাসী ৰাইজ আৰু অসমবাসী ৰাইজৰ ওচৰত মই ক্ষমা ভিক্ষা কৰিছোঁ আপোনালোকে পৰিয়ালৰ লগতে ইমান লাখ লাখ ৰাইজৰ আতিথ্যত যিখিনি সহায় সহযোগিতা কৰিলে সেয়া অসমবাসী ৰাইজে দেখিছে শুনিছে আৰু বহুত আদৰ আৰু গৌৰৱ কৰিছে আপোনালোকৰ ওচৰত ধন্যবাদ শব্দটো একেবাৰে নগণ্য সেইবাবে সমগ্ৰ পৰিয়ালটোৰ ফালৰ পৰা আপোনালোকৰ ওচৰত সেৱা জনাইছোঁ অজানিতে যদি কোনোবাখিনিত আপোনালোকৰ ওচৰত দুখ দিছে অন্তৰত দুখ পাইছে সকলোখিনি মাৰ্জনা কৰিব বুলি সেৱা ধৰিছোঁ বেলেগ তোৰ দৰে উদাত্ত কণ্ঠৰে জাতি মাতি ভেটিৰ গান গোৱা শিল্পীজন জন্ম হ'ব বা ওলাব বুলি আশা কৰাটো অসম্ভৱ ভাই অসমৰ ৰাইজে তোৰ পৰা বহুত গানৰ মাজেৰে পাব লগা থাকি গ'ল একোজন বিবেকবান মানুহেও কিজানি নোৱাৰিব তোৰ যি গানৰ সুৰ আৰু কথা তোক যেন মৃত্যুৰ দুৱাৰ দলিৰ পৰা আজৰি লৈ আহিম যেন লাগিছিল কিন্তু তোক যে মৃত্যুৱে হাত বাউলি দি মাতি লৈ গ'ল ভাই নিয়তিৰ কি নিষ্ঠুৰ ভগৱানে বাহিৰে কি কৰিব ঈশ্বৰৰ জীৱ গতিকে তোৰ আত্মাই সদ্গতি পাওক অসমৰ ৰাইজে তোক অনাদি অনন্ত কাললৈ পাহৰিব নোৱাৰে ভাই তোৰ কথা লিখি শেষেই কৰিব নোৱাৰিছোঁ দেখোন ভাই আৰু এটা কথা মনলৈ আহিছে তোৰ গানৰ একোটা কলিয়ে মনত বৰ আঘাত দিয়ে যেন বন্ধু পাহৰি নাযাবি দেই সঁচাই তোক কেতিয়াও পাহৰি নাযায় ভাই বৰ্তমান প্ৰজন্মই কি ভাবে নাজানো অসমীয়া মাধ্যমত আমাৰ ল'ৰা নপঢ়াওঁ কথাটো ভাবিলে জাতিটোৰ কাৰণে কিমান ভাবিবলগীয়া কথা গতিকে তোৰ প্ৰতিটো গানেই ৰাজীৱ ফৰিয়া বুলি চিনাকি দি গলি সেয়াই গাইছিলি নৈয়ে হলালেও সুতি সাগৰলৈ বব মোক এৰিলেও তোমাৰ স্মৃতি থাকি যাব সঁচাই তোৰ স্মৃতি অসমৰ এটা উজ্জ্বল নক্ষত্ৰ হৈ জিলিকি থাকিব ভাই এইখন দেশতে জন্ম ললো এইখন দেশৰ বাবে মই মৰিবও পাৰোঁ সেয়েহে তই অসমৰ ইমূৰৰ পৰা সিমূৰৰ ৰাইজক কন্দুৱাই অজান দেশলৈ গুচি গলিগৈ গতিকে তোৰ ৰাজহুৱা আদ্য স্বাৰ্থলৈ আমি সকলোৱে আহি একাজলি মৰম আৰু আশীৰ্বাদ থাকিল উপাসনা তোৰ অকণমানি পুত্ৰক ভগৱানে সৎ সাহস সৎ জ্ঞান সৎ মানসিকতাৰে আগবাঢ়ি যাওক শেষত জাতিৰ মাটিৰ হৈ গান গোৱা ভাইও তোৰ বিদেশী আত্মাই স্বৰ্গস্থান পাওক তোৰ গান চিৰযুগুমীয়া হৈ সদায় ৰ'ব যদি কিবা ভুল ত্ৰুটি ৰৈ গৈছে তাৰ বাবেও ক্ষমা কৰিব বিনীত ধন্যবাদ সহকাৰে তিনিচুকীয়া মায়ামৰা কলা কৃষ্টি সমন্বয় সমাজ হৈ